আৰু মোক মোৰ লগৰবিলাকো সুধি আছে কি কালাৰৰ গাড়ী ল'বি আৰু কি গাড়ী ল'বি, কিন্তু এতিয়ালৈকে মই কাকো কোৱা নাই। তো সেইটো চবৰ কাৰণে চাৰপ্ৰাইজ টাইপ আৰু। কি গাড়ী ল'ম আৰু কি কালাৰ ল'ম আপোনালোকে কমেণ্ট কৰিবচোন, চাম আমি কমেণ্টবিলাক কাৰ কিমানটো মিলে আমি চাম। নমস্কাৰ আপোনালোক সকলোকে, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু ৰাতিপুৱা উঠিলোঁ, এফালে মানিছা বনাই আছে, এফালে চাহ। ভাত কি দি বনাবা আজি? শাক ভাজি, অ'কে। আজি মাছ মাংস নাই, আজি শাক ভাজি। যিহেতু মাহঁতেও আহিব এইকেইদিনতে, তো সেইটো কাৰণে এইকেইদিনটো মাছ মাংস পূৰা খোৱা যাব। নিৰামিষ খাই ল'ম বঢ়িয়াকৈ। আপোনালোকে যিহেতু গম পাইছে, আমাৰ গাড়ী এখন অলৰেডি লোৱা হৈ মানে বুকিং কৰা হৈ গ'ল অলৰেডি, আৰু আহি আছে গাড়ী এখন। আৰু এইখন ইমানখিনি ইমান সপোনখিনি পূৰাব পাৰিছোঁ হয়তো আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণেই। তো এনেকৈ আমাক মৰম আৰু আশীৰ্বাদ কৰি যাব যাতে আমি দুয়োটা আৰু আগুৱাই যাব পাৰোঁ। আৰু গাড়ীখনৰে কেইটামান কাম আছে বেংকত, ওচৰতে আছে বাৰু আমাৰ বেংকটো, পাঞ্জাৱ নেশ্যনেল বেংক। আৰু তাতে কিবা কিছুমান মানে মোৰ বেংকৰ কিবা কিবি লিংক কৰিব আছিলে, আধাৰ কাৰ্ড তেনেকৈ তেনেকৈ কৰা নাছিলোঁ আগতে। তো সেইখিনি কৰি মেলি আহোঁগৈ মই। আৰু তুমি ভাত চাহ বনোৱা নেকি? চাহ খাই লওঁ, চাহ খাই মেলি যোৱা, তাৰপৰা তুমি আহা মানে ভাত হৈ যাব। অ'কে, মই চাহ তাহ খাই লওঁ, চাহ তাহ খাই মেলি, চাহকণ খাই মেলি গৈ মেলি আহোঁগৈ আৰু। আৰু আহি আছোঁ, পাছবুক চাছবুক লৈ লৈছোঁ আৰু। ওচৰতে আছে বাৰু বেংকটো, স্কুটিখন লৈ যাওঁ, খোজকাঢ়ি নাযাওঁ আৰু, ইমানো ওচৰত নহয়, গৈ লওঁ। আৰু আহি আছোঁ আৰু, ওচৰতে আছে বাৰু বেংকটো, বেছি দূৰ নহয়। আৰু এইফালে পাই গ'লেই ওপৰতে এইটো বিল্ডিংটোৰ ওপৰতে বেংকটো আছে, পাঞ্জাৱ নেশ্যনেল বেংক। গৈ লওঁ ভিতৰলৈ। আৰু বেংকৰ পৰা মানে কি, বেংকৰ লগত মোৰ হেৰিটো লিংক কৰিব আছিলে, পান কাৰ্ডখন, এখন ফৰ্ম এখন দিছে। আকৌ ফৰ্মখন লৈ ৰুমত যাওঁ ফটো, কাৰণ ৰুমতে থাকি আহিলে, আকৌ ৰুমত গৈ ফৰ্মখন ফিল আপ কৰি আহোঁগৈ আৰু। আকৌ হৈ গ'ল, এফালে বঢ়িয়াকৈ এইবিলাক ফটো চটো লগাই ল'লোঁ, কিবা কিবি এইবিলাক বহুতবিলাক বহুত মানে লিখিবলৈ আছিলে, এইবিলাক নাম চাম লিখি বহুত কিবা কিবি আৰু। এইবিলাক ভাত হ'ল নাই ছোৱালী? হৈ গ'ল, খাম আৰু ভাত বঢ়িয়াকৈ। আৰু এইফালে চাইজে চাগে এইবিলাক গোটেই দোকানৰে বস্তুবিলাক ভৰ্তি হৈ আছে মানে এইবিলাক ৰুমত। তো সেইবিলাক লৈ যাব লাগিব আজি দোকানলৈ, আৰু গৈ আহোঁ আকৌ বেংকৰ পৰা। মই গৈ আহোঁ, তাৰপৰা আহি ভাত খাম। অ'কে অ'কে, অলপ ৱেইট কৰা আৰু। আৰু বেংকৰ কামখিনি হৈ গ'ল, আৰু এতিয়া বঢ়িয়াকৈ যাওঁ, ভাত চাত খাওঁগৈ, আকৌ দোকানো যাব লাগিব যিহেতু। আৰু আহি পালোহি ছোৱালী, ভাত চাত হ'লে হৈ গ'ল। অ'কে, আজি মাছে আনিছিলোঁ আৰু পেটুখিনি ভাজিলা, এ বঢ়িয়া। মই এইটো কিন্তু বহুত ভাল পাওঁ খাই, তুমি ভাল পোৱা নাই? তাই ভাল নাপায়, মই কিন্তু ভাল পাওঁ খাই পিনি। অ'কে বঢ়িয়া, ভাতটো ভাত আৰু ভাত চাত খাই লওঁ, কাম চামখিনি হৈ গ'ল হৈ গ'ল। খালি তোমাৰ কামটো নহ'লে, তোমাৰ বেংকৰ কিবা অলপ হেৰি কাৰণে হৈ গ'ল, মোৰ কামখিনি হৈ গ'ল এতিয়া। আৰু যিহেতু গাড়ী আহিবই আৰু, বেছিদিন নাই, আৰু কোনদিনা ল'ম আপোনালোকে গম পাই থাকিব, আপডেটবিলাক মই দিম। আৰু মোক মোৰ লগৰবিলাকো সুধি আছে কি কালাৰৰ গাড়ী ল'বি আৰু কি গাড়ী ল'বি, কিন্তু এতিয়ালৈকে মই কাকো কোৱা নাই। তো সেইটো চবৰ কাৰণে চাৰপ্ৰাইজ টাইপ আৰু, আমাৰ ইউটিউবৰ ফেমিলিটোৰ কাৰণে আৰু। ছোৱালী কি কালাৰ ক'বা নেকি তুমি? তাকে বতৰটো চাওক না, পুৰা কলা মলা কৰি মেলি আহিছে আজি বতৰটো, একদম তিতিলে তিতিম আৰু ন। বতৰৰ অৱস্থা বেয়া,
জলি জলি খুলিলো টিপাল লগাই লগে ন আৰু দোকানত ভিডিও বনাব নোৱাৰিলো আৰু মানে ইমান মানুহ চানুহ হৈ গ'ল আৰু তাৰপৰা আহোঁতেও মানে পাহৰিয়ে থাকিলে মানে ভিডিও বনাম বুলি আৰু এফালে ছোৱালী এতিয়া ভাত বনাম আৰু মাংস অকণ লৈ আহিছোঁ আজি বঢ়িয়াকৈ বনাই মেলি খাম আৰু এনাৰ্জি নাই কিন্তু একদম পূৰা ল' হৈ গৈছে আজি দেখাম এতিয়াৰ পৰা এই আহি পোৱাৰ পিছত আমি কেনেকৈ কি কি কামখিনি কৰোঁ সেইখিনিকে আজি দেখাম মানে বৰষুণ আজি বৰষুণ নিদিলে আজি বৰষুণ নিদিলে আজি সেইটো কাৰণে বাচি গ'লোঁ আৰু সেইখিনি নকৰিলোঁ আৰু তাত মানে কাষ্টমাৰ থাকিলে ভিডিঅ' বনাই থাকিবলৈ ভাল নালাগে আৰু সেইটো কাৰণে আমি দোকানত প্ৰায় মোবাইলটো কমেই ইউজ হয় মানে ইউজ কৰিবলৈ টাইমেই নাপাওঁ দোকানত যোৱা লগালগ ব্যস্ত ব্যস্ত ব্যস্তই হৈ যোৱা যায় আৰু সেয়াই আৰু সেইটো কাৰণে আপোনালোকে আহোঁতে বনাবলৈ পাৰিলেহেঁতেন পাহৰি থাকিলে ভিডিঅ' বনাব কাৰণে অ'কে একো নাই এতিয়া কেনেকৈ কি বনায় কি কৰে এতিয়া চব দেখাব এতিয়া ধৰক তুমি বনাবা ছোৱালীয়ে বনাব এতিয়া আপোনাক আৰু ছোৱালী লাগি গ'ল ভাত বনোৱাত এফালে কি কৰি আছা তুমি এফালে মাংস আজি মাংস এফালে বিলাহী আলু আলু দেখিলে কিবা এটা লভ লভ ফিল এটা হৈ যায় ন আলু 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 আমাৰ কেতিয়াবা খাবলৈ আলু নাথাকে অঁ সঁচা কথা এতিয়া মই খুন্দি দিছোঁ তুমি এফালে লাগা মই এফালে খুন্দি দিছোঁ দিয়া মিক্সিটো মাৰিব পাৰিলোঁ টেনচন বঢ়িয়াকৈ এফালে ছোৱালীয়ে ধুলে মাংস চাংস অঁ আইকেইদিনটো খোৱা কথা নাছিলেই আৰু মানে কি আজি ভাইটিয়ে ঘপকৈ গৈ লৈ আহিলে পাহৰিয়ে থাকিলে মাহঁতে আহিলেতো পূৰা এইকেইদিন চিকেন চিকেন মানে একদম মাংস মাংসকে যাব আৰু খাচী খোৱা যাব কিবা কিবি খোৱা যাব না আৰু মাহঁতে বেছি ভালকৈ জানে ন আমি ভালকৈ বনাব নাজানো যে সেইটো কাৰণে চানচেটৰ পৰা দবাই লওঁ আৰু এইকেইদিন মাহঁতে আহিলে আৰু বঢ়িয়া তাইও টেষ্টিয়ে বনায় বাৰু দেই মাহঁতে বেছি ভালকৈ বনায় হ'লেও তাই মাহঁতৰ লগত তুলনা কৰিব পাৰি বাৰু ধুনীয়া বনায় তাইও ধুনীয়া বনায় হ'লেও মানে মাহঁতৰ হাতেৰে খাবলৈ মন গৈ থাকে ন হয় নহয় বঢ়িয়াকৈ মাংস চাংস হৈ গ'ল এফালে খাবলৈ ল'লোঁ আৰু খাওঁ নেকি এতিয়া খাওঁ ন ভোক লাগিছে নাই ভাতটো খাই লওঁ বঢ়িয়াকৈ এফালে নেমু আছে বঢ়িয়াকৈ ভাতটো খাই লওঁ আমাৰ খোৱা বোৱা হৈ গ'ল এতিয়া আমি ৰেষ্ট লওঁ আৰু আজি আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব সকলোৱে আৰু আকৌ নেক্সট ভিডিঅ'ত লগ পাম আজিৰ কাৰণে বাই বাই আপোনালোক ভালে থাকক